হাতুৰি দি কোবোৱা বস্তু নহয় বাচন থোৱা আৰম্ভ কৰিছে 50 টকা নেকি লয় এই 50 তো মই আজি এইবোৰ ভিডিঅ' নেদেখাওঁ মই নেক্সট ভিডিঅ'ত দেখাম মোৰ তো এইবিলাক মই চব ৰেডি কৰি আছোঁ তো মই আজি গৈ আছোঁ যে ঘৰৰ কাৰণে পাকঘৰৰ কাৰণে এটা প্লাষ্টিকৰ আপোনাৰ ৰেগ এখন আনিবৰ কাৰণে তো চাওক আপোনালোকো আনক কেনেকুৱা বহুত ধুনীয়া হয় আৰু মানে ষ্টিলতকৈ বেছি বেটাৰ হয় আৰু মই এইটো জানো আৰু ষ্টিলতকৈ বহুত ভাল তোক মানুহজনেও ক'লে মোৰ স্কিনত চাওক যে পাৰ চৰাই কিয় শান্তিৰ প্ৰতীক হয় গম পাইছেনে এইবিলাক ইণ্টাৰভিউত আহি থাকে গম পাইছেনে ট্ৰেইনৰ শেষ ডাব্বাত যে এক্স দিয়ে কিয় দিয়ে জানে শেষ ডাব্বাত এক্স থাকিবই লাগিব এক্সটো ষ্টেচনত থকা ষ্টেচন কিপাৰজনে চাই এক্সটোক লক্ষ্য কৰে যদি এক্স থকা ডাব্বাখন নাই তেনেহ'লে ক'ৰবাত এটা ডাব্বা শূন্য হৈ আছে মানে ডাব্বাৰ পৰা মানে বিচ্ছিন্ন হৈ আছে তো লগালগ যিমান ট্ৰেইন আছে চব বন্ধ কৰি দিয়ে বন্ধ কৰি কিনে সেইটো বিচাৰিব ধৰে তো এয়া চাওক ফাইনেলি আমি আহি পালোঁ তো এই দুখন আমি ল'ম আজি তো এই দুখন লৈ যাম এইটো চাওক ভাল লাগিলে কমেণ্ট কৰিব RFL কোম্পানীৰ হয় বহুত ভাল হয় এনপলি বাংলাদেশৰ পৰা আহে এইটো তো আমি গৈ আছোঁ তো ঘৰলৈ লৈ গৈ আছোঁ এয়া ঘৰত গৈ কিনে ভালকৈ আপোনালোকক বুজাম তো চাই থাকক মোৰ লগত তো ব'লক তো এইখন বাচন থ'বৰ কাৰণে আমাৰ ঘৰত আনিলোঁ বাচন থ'ম ইয়াতে গিলাচ থ'ব পাৰিব ইয়াতে গিলাচ ইয়াতে চামুচ থ'ব পাৰিব বহুত ধুনীয়া কোৱালিটি মানে ষ্টিলতকৈ এইটো বেছি ভাল গম পাইছেনে ষ্টিলতো আপোনাৰ মামৰ ধৰি যায় আপোনাৰ যোনটো আপোনাৰ নৰ্মেলি পায় আমাৰ 1300-1600 টকা মামৰে ধৰি যায় গম পাইছেনে তো ইয়াত কি এইটো মজবুত এইবোৰৰ ভিতৰত তাঁৰ থাকে তাঁৰ ইয়াতে মানে এই প্লাষ্টিকবোৰৰ ভিতৰত তাঁৰ আছে তো ইয়াত আৰামত আপোনাৰ 15 বছৰ গুচি যাব 10-15 বছৰ গুচি যাব তো বহুত ধুনীয়া হয় মজবুতো হয় গম পাইছেনে নাই তো বেছি দাম নহয় তো মই এইখন আৰু এইখন মিলি কিনে 2500 টকাত আনিছোঁ দুইখন তো আপোনালোকে আনক এনেকুৱা আপোনালোকে ঘৰত বাচন চাচন থ'বৰ কাৰণে এনেকুৱা ধুনীয়াকৈ চিজিলকৈ গম পাইছেনে তেতিয়া পানী চানী ধুনীয়াকৈ সৰি যাব আৰু একদম অমুক তমুক আৰু অমুক ভাল লাগিলে যদি ছাবস্ক্ৰাইব কৰিব যদি বেয়া লাগে আনছাবস্ক্ৰাইব কৰি দিব তো এইটো এনেকৈ আনি লগাই দিওঁ এইটো ইয়াতে এনেকৈ লগাই দিব লাগিব হিচাপ গম পাইছেনে লগাই দিলোঁ তো আশা কৰোঁ ভাল লাগিল আপোনালোকৰ সকলোৰে যদি ভাল লাগে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ছাপোৰ্ট কৰিব তো ভালে থাকক এইটো RFL কোম্পানীৰ হয় RFL যোনটো প্লাষ্টিক কোম্পানী আছে RFL কোম্পানীৰ হয় তো ইউজ কৰক বহুত মজবুত তো ধুনীয়া এটা ডিচিপ্লিনো হয় পাকঘৰটোত গম পাইছেনে ষ্টিলতকৈ ভাল মই এইখিনি কওঁ আপোনালোকক গম পাইছেনে আৰু এইটো বেছি মামৰ চামৰ নাখায়তো বেয়া দেখাত নহয় তো ধুনীয়া চিজিল থাকে তো বাচন থোৱা আৰম্ভ কৰিছে গম পাইছেনে ইয়াক হাতুৰি দি কোবালেও নাভাগে গম পাইছে নাই মই হাতুৰি দি কোবাই দেখালোঁ হয় কিন্তু এই নালাগে দিয়ক पानी से बच के रहो धन्यवाद जाओ